আজি দেখাব গৈ আছোঁ অসমীয়া পাৱাৰ আৰু সেই অসমীয়া পাৱাৰ কাৰণে মই নিজেই আজি অসমীয়া হৈ হাত সাৱটি ঘৰত বহি থাকিলে নহ'ব আৰু আমি কামৰ ক্ষেত্ৰত ওলাই আহিব লাগিব আমি সাহসেৰে যুঁজেৰে আৰু সেইকাৰণে আমি যিকোনো কামত উদ্যোগ হওক যিকোনো ক্ষেত্ৰত সেউজ বিপ্লৱ গঢ়ি তুলিব লাগিব লগতে গঢ়ি তুলিব লাগিব উদ্যোগ আৰু সেই উদ্যোগমুখী কৰ্মই এদিন আমাক সফলতা শিখৰত তুলিব আৰু বজাৰ আমাৰ হ'ব মাটি আমাৰ হ'ব আমি চিঞৰি থাকিলে নহ'ব জাতি ভেটি মাটিৰ কথা সেই মহান উদ্দেশ্য আগত লৈ ভদ্ৰেশ্বৰ চেতিয়াদেৱে গঢ়ি তুলিছে নিজাকৈ এটা উদ্যোগ য'ত প্ৰস্তুত কৰা হ'ব অৰ্গেনিকভাৱে গ্ৰীণ টি আৰু অৰ্থডক্স টি আৰু লগতে অসমীয়া বহুজন মানে সংস্থাপনৰ লগতে উচিত মূল্যৰ চাহপাতৰ দাম আৰু আজি মই তাতেই গৈ আছোঁ আজি আছে উদ্বোধনী অনুষ্ঠান বঙালী বালিজান টি প্ৰাইভেট লিমিটেড আৰু বহুকেইজন ব্যক্তিও আহিছে ইয়াতে অলৰেডি মানে তেওঁলোকে ভাষণ দি আছে আৰু এয়া অপেনিং হৈ যাব এতিয়া ফিটা কাটি মানে অপেনিং কৰা হৈছে এইফালে আমাৰ অনাৰ ভদ্ৰেশ্বৰ চেতিয়া ডাঙৰীয়াক লগ পাইছোঁ আৰু এইটো যে আপোনালোকে যোনটো এইটো মানে এটা প্ৰচেষ্টা উদ্যোগ খুলি তুলিছে এইটো মানে এই উদ্যোগটো খুলি উঠাৰ মানে মূল উদ্দেশ্য কাৰণ কি আপোনালোকে অকণমান কৈ দিয়কচোন এই উদ্দেশ্য এটাই হৈছে অসম যেতিয়া ব্ৰিটিছৰ তত্বাৱধানত আছিলে তেতিয়া আমাৰ অসমীয়া মানুহক চাহ বনাবলৈ দিয়া নাছিলে আমাৰ চাহ খেতি কৰাৰ কাৰণে মণিৰাম দেৱানে ফাঁচি হৈ গ'ল ঠিক তেনেকৈ আজি পশ্চিমীয়া আমাৰ যিখিনি অনা অসমীয়া মানুহ তেওঁলোকে হিন্দিবলৈ বাকীটোৱে আজি আমাক গ্ৰাস কৰিছে আমি আজি এইটো কি কৰিবলৈ বিচাৰিছোঁ যে আমাৰ যিটো কেঁচা পাতৰ মূল্য তেওঁলোকে একেবাৰে পানী দৰত দিবলৈ বিচাৰিছে গতিকে আজি আমি গ্ৰীণ টি আৰু অৰ্থডক্স বনাই আমি স্বাৱলম্বী হ'ব বিচাৰিছোঁ আৰু ল'ৰা ছোৱালীবিলাকে স্বাৱলম্বী কৰিবলৈ বিচাৰিছোঁ যাতে আমাৰ বস্তুটো পানী দৰত নাযায় আমাৰ কেঁচা কাম বস্তু যে অথলে নাযায় সেইটোকে আজি যোনটো প্ৰডাক্ট এই ফেক্টৰীটো বনোৱা হৈছে এই ফেক্টৰীটো অকল মোৰেই প্ৰফিট নহয় সমগ্ৰ আমাৰ এই অঞ্চলবাসী ৰাইজ হ'ব আৰু প্ৰতিজন ক্ষুদ্ৰ চাহ খেতিয়কে যদি সেইধৰণে ক্ষুদ্ৰকে যদি একোটা ফেক্টৰী বনায় তেতিয়াহ'লে তেওঁলোকৰ মনোবাঞ্ছা পূৰণ হ'ব আৰু গ্ৰীণ টি ভাগী যিটো মনোবলতি কেঁচা পাতৰ ৰেট বা ৰেট চলি আছে তেওঁলোকে এইটো কৰিব নোৱাৰিব আৰু নিজৰ ওপৰত ভৰি নিজে থিয় হ'ব পাৰিব মই আজি উদ্যোগটো কৰিছোঁ আৰু ঠিকেই ক'লে আপুনি আমি নিজে অসমীয়া এইখিনি আমাৰ চাহপাতখিনি বা ফেক্টৰীলৈ নিয়াৰ পাছত আমি দৰ দাম নাপাওঁ মানে তাত যিখিনি আমাৰ পাবলগীয়া যিটো আমাৰ তাতকৈ খুব কম হৈ যায়গৈ আমাৰ যিটো কষ্ট হয় আপুনি কোৱাৰ দৰে কেঁচা ঘাম মাটিত পেলাই আমি যিটো কষ্ট কৰোঁ সেইটো আমাৰ প্ৰফিট নহয় তাৰ সেইটো কৈছে তেখেতে যে সেইটো উদ্দেশ্যত মানে এই ফেক্টৰীটো খোলা হৈছে যাতে আমাৰ অসমীয়া মানুহখিনি পেটৰ ভোক যাতে কোনেও কাঢ়ি লৈ নাযায় তাৰ উপৰিও এইটো এটা ধুনীয়া এটা কৈছে গ্ৰীণ টি যিটো আৰু অৰ্থডক্স নহয় জানো দুটাই হেৰি কৰি লগতে ইয়াতে বহুজন সংস্থাপনো পাব নিশ্চয় আৰু এইটো আজিৰ পৰা অপেনিং কৰা হৈছে ইয়াৰ পৰা মানে আপোনালোকে যিখিনি প্ৰডাক্টছ বনাব এই প্ৰডাক্টছখিনি ক'ত ছাপ্লাই দিব এইটো বিশেষকৈ এই যিটো গ্ৰীণ টি আৰু অৰ্থডক্স আমাৰ অসমতো খুব কমেই চলে আৰু ভাৰতৰ বাহিৰতো এইখিনি যাব গতিকে এইটো ধৰক ছুইডেন কানাডা চৌদি আৰৱ পাকিস্তান এইবিলাকতো আমাৰ যোগাযোগ চলি আছে বহুত বহুত ধন্যবাদ জনালোঁ লগতে শুভেচ্ছা জনালোঁ শুভকামনা জনালোঁ আপোনাৰ যাতে এই যাত্ৰা সফল হওক এইখিনিতে মই এটা ক'বলৈ বিচাৰিছোঁ তেখেতে ইমান ভিতৰুৱা গাঁৱৰ পৰা আহি অতি কম সময়তে ইমান দুখ কষ্টৰে যে এনেকুৱা এটা ফেক্টৰী গঢ়িলে তাৰ বাবে মোৰ ফালৰ পৰা অশেষ মানে কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ আৰু মানে গ্ৰীণ টি আৰু অৰ্থডক্স যিহেতু আজি ইয়াতে মানে উদ্বোধনী অনুষ্ঠান হৈছে গ্ৰীণ টিটো চাওক ভনীয়েক হয় আৰু কৈ দিয়কচোন কেনেকুৱা লাগিছে আপোনাৰ যে নিজ ককাইদেউ এনেকুৱা এটা হাতত প্ৰচেষ্টা লৈছে ভালেই লাগিছে বহুতলৈকে জনা যায় আৰু এইফালে বাইদেউহঁতক লগ পাইছোঁ বোলে ভিডিঅ' চাই ন ভিডিঅ' কেনেকুৱা লাগে ভাল লাগে ন শান্তিপুৰা ন ভাল লাগিলে বাইদেউহঁতক লগ পাই ইয়াত আহি কেনেকুৱা লাগিছে ভাল লাগিছে ঠিক আছে ওচৰতে চাহ ফেক্টৰী পাইছোঁ বৰ ভাল লাগিছে অঁ চাহৰ দাম হয় চাহৰ দাম সঁচাকৈ বেছি পাম অঁ হয় মিনিমাম 30 টকা পাম হয় আগতকৈ উন্নতি হ'ব আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ চাহ আপুনি বাকীখিনি কৈ দিয়ক কি আছিলে নমস্কাৰ মই ডক্টৰ গৌতম কুমাৰ শইকীয়া অসম কৃষি বিশ্ববিদ্যালয়ৰ চাহ কৃষি কৰ্ম আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ অন্তৰ্গত ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰামৰ্শ কাৰ্যক্ৰমৰ মই কাৰ্যক্ৰম সমন্বয়ক তাৰ কথা যে ইয়াত
এজন ব্যক্তি এটা ফেক্টৰী খুলি পেলাই এটা অঞ্চলৰ বাবে নিদৰ্শন হ'ব পাৰিব, সেইটো ভদ্ৰেশ্বৰ চুতীয়াদেৱে সেইটো আজি দাঙি ধৰিছে। আৰু মই ভাবোঁ অনাগত দিনত এই ফেক্টৰীটোৱে এই অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিব। তেখেতৰ দুটা মানে হেৰি পাইছোঁ, এটা গ্ৰীণ টি বিষয়ে মানে অকণমান জানিছোঁ। অৰ্থডক্স গ্ৰীণ টি আৰু অৰ্থডক্স দুটা মানে কি আচ্ছা মানে অৰ্গেনিক হ'ব আৰু গ্ৰীণ টি যোনটো সেইটো গ্ৰীণ টিটো গম পাইছেই, আৰু অৰ্থডক্স যোনটো লাল চাহ ৰঙা চাহ যোনটো খাওঁ আমি সেইটোৱে অৰ্থডক্স। আৰু মানে অকণমান গ্ৰীণ টিকে টেষ্ট কৰি চাওঁ, ইয়াৰ কালাৰটো চাওক। খানা কেনে? ভাল ভাল হৈছে। খানা ভাল কি দিছে? অঁ বঢ়িয়া।